গুৱাহাটী মহাবিদ্যালয়ৰ চিকিৎসালয়ৰ অডিটৰিয়ামত এয়া জুবিন গাৰ্গ। জাতপাতৰ বিৰুদ্ধে মাত মাতিছে জুবিন গাৰ্গে। জুবিনৰ নতুন ছবি কাঞ্চনজংঘা প্ৰসংগত জুবিনে এনে মন্তব্য কৰে। জুবিনৰ দাবী কাঞ্চনজংঘাত লগুণ ছিঙি দিছে নায়কে। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা, বস সেইটো কথা হ'ব লাগে। মই বামুণ, মই লগুণ ছিঙি দিছোঁ তাত। সেইটো আগতে নিছিঙিলোঁ বাৰু, এতিয়াও নাই। এই বামুণ চামুণ চব মাৰিব লাগে এইবিলাক। এইকেইদিন কাঞ্চনজংঘাৰ কামৰ লগতে বান সাহাৰ্যৰ কামতো ব্যস্ত আছে জুবিন গাৰ্গ। জুবিনে দাবী কৰে দিনে নিশাই তেওঁ কাম কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। তিনিদিনে মদ খাই আছো, নিজৰ জনপ্ৰিয় হিন্দী গীত ইয়া আলিৰ বিৰুদ্ধে জুবিন গাৰ্গ। সেইটো এটা নকল গান। বলিউডত পাঁচ বছৰত নতুন একো গান হোৱা নাই। বলিউডক সমালোচনা জুবিন গাৰ্গৰ। সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰি থকা অৱস্থাত দৰ্শকৰ মাজৰ পৰা জুবিন গাৰ্গক ইয়া আলি গীতটো গাবলৈ অনুৰোধ জনোৱা হৈছিল। সেই সময়তে জুবিনে বিতৰ্কিত মন্তব্য আগবঢ়ায়। উল্লেখযোগ্য যে জুবিন এতিয়া ব্যস্ত আছে নতুন ছবি কাঞ্চনজংঘাৰ প্ৰচাৰত। অহা 5 ছেপ্টেম্বৰত সমগ্ৰ ৰাজ্যজুৰি কাঞ্চনজংঘাই মুক্তি লাভ কৰাৰ কথা। BYU 365।